আৰে সগৰাকী ভিতৰতে মনিকা দাস শিবসাগৰ ময়ূৰী দেৱী ডিব্ৰুগড় কুইন কুৱাৰ দুলিয়াজান টবি খঙীয়া বৰা লখিমপুৰ অনামিকা স্বৰ্গীয়াৰী গুৱাহাটী আৰু সীমা মৰণ শইকীয়া তিনিচুকীয়া এওঁৰ মাজৰ প্ৰায় আজি শ্ৰেষ্ঠ বিহুতী বোৱাৰী ইতিমধ্যে নিৰ্বাচিত হৈ গৈছে বিচাৰকৰ হাতত ফলাফল আছে আমি দুয়োগৰাকী বিচাৰকক আমন্ত্ৰণ জনাইছোঁ প্ৰথমে আমি তৃতীয় শ্ৰেষ্ঠ বিহুতী যিগৰাকী লাভ কৰিছে তেওঁৰ নাম কম প্ৰয়াত ডাক্টৰ বিদ্যাৱতী শৰ্মা সোঁৱৰণী তৃতীয় শ্ৰেষ্ঠ বিহুৱতী বোৱাৰী খিতাপ কাৰ শিৰত আছে নগদ 25,500 টকা বহু আকৰ্ষণীয় উপহাৰ কোনে পাব সেয়া প্ৰথমে ঘোষণা কৰিম আমি বিচাৰক দীপদা আছে আৰু পূৰৱী বাইদেউ আছে আমি তেওঁলোকক অকণমান আগলৈ মাতিছোঁ প্ৰয়াত ডক্টৰ বিদ্যাৱতী শৰ্মা সোঁৱৰণী তৃতীয় শ্ৰেষ্ঠ বিহুৱতী বোৱাৰী খিতাপ এইবাৰ কোনে লাভ কৰিছে তৃতীয় শ্ৰেষ্ঠ বিহুৱতী তৃতীয় শ্ৰেষ্ঠ বিহুৱতী কোনে পাইছে তিনিগৰাকী আমাৰ পৰা আজি এই খিতাপ লৈ গুচি যাব যি বাকী তিনিগৰাকী থাকিব তেওঁলোকৰ বাবেও আমি মানপত্ৰ আৰু এটা ট্ৰফিৰ ব্যৱস্থা কৰিছোঁ যাতে এইখন মঞ্চবা কোনো এগৰাকীও খালী হাতেৰে যাতে নাযায় খুব সুন্দৰ পদক্ষেপ আমি এইটোৱেই বিচাৰোঁ কোনেও যাতে এই মঞ্চখনৰ পৰা খালী হাতে কেতিয়াও নাযায় আৰু মই নাভাবোঁ যে খালী হাতে যাব তেওঁলোকে বহুত লোক আমাৰ সকলোৰে মৰম আৰু আশীৰ্বাদ গোটেই অসমবাসীৰ আশীৰ্বাদ আৰু গোটেই সমূহীয়া মৰমখিনি তোমালোকে লৈ যাবা হৰা জিকা থাকিবই কাৰ মঞ্চ এখন প্ৰতিযোগিতা নহয়নে গতিকে কোনেও যাতে মন বেয়া নকৰে দুখ নকৰে ইমান ডাঙৰ দায়িত্বটো শ্ৰেষ্ঠ এতিয়া কিমান টাফ আছিলে আপোনাৰ কিমান এইটো মানে মানে টাফ মানে সাংঘাতিক টাফ আছিলে আমাৰ মানে কি ক'ম ক'লো নহয় আমি বাচি বাচি উলিয়াই আজি ছগৰাকী আনিছিলোঁ চূড়ান্ত পৰ্যায়লৈ গতিকে এই চূড়ান্ত পৰ্যায়লৈ এই ছগৰাকীৰ মাজত বাচি উলিওৱাটো আমাৰ কাৰণে সম্ভৱ নাছিলে গতিকে মই কৈছোঁ নিজৰ নিজৰ আসনৰ যিখিনি পজিশ্যন তেওঁলোক প্ৰত্যেকেই উইনাৰ আজি প্ৰত্যেকেই বিজয়ী ইমান সুন্দৰ আৰু তাতে প্ৰথম পদক্ষেপ এন বি নিউজে প্ৰথম পদক্ষেপ লৈছে আৰু প্ৰথম পদক্ষেপতে এই ছগৰাকী ধেমালি নহয় তোমালোকক প্ৰত্যেকে লক্ষ্য কৰিছে চাব আৰু তোমালোকক চায়ে বহুত বোৱাৰী আগবাঢ়ি যাব বুলি আমি আশা ৰাখিছোঁ ওলাই আহিব তেওঁলোক 2024 এন বি নিউজ বিহুৱতী বোৱাৰীৰ তৃতীয় শ্ৰেষ্ঠ বিহুৱতী বোৱাৰীগৰাকী হৈছে পূৰ্বী বাইদেউ এন বি নিউজৰ প্ৰথম যিটো প্ৰচেষ্টা বিহুৱতী বোৱাৰীৰ তৃতীয় শ্ৰেষ্ঠ প্ৰতিযোগীৰ নাম মই ঘোষণা কৰিবলৈ লৈছোঁ তেওঁ হৈছে গুৱাহাটীৰ অনামিকা স্বৰ্গীয়াৰী অকণমান আগবাঢ়ি আহিব লাগে অনামিকা স্বৰ্গীয়াৰী তৃতীয় চেষ্টা আমাৰ লগৰটো থাকিলে ভাল লাগিব নগদ 25,500 টকা বঁটা মানপত্ৰ আকৰ্ষণীয় উপহাৰ আমি নেটফ্লিৰ মহাপ্ৰবন্ধকগৰাকীক আমি আমন্ত্ৰণ জনাইছোঁ দাদুমণি বৰা তেওঁক সহযোগ কৰিব অনামিকা স্বৰ্গীয়াৰী গুৱাহাটীৰ বোৱাৰী অনামিকা স্বৰ্গীয়াৰী তৃতীয় শ্ৰেষ্ঠ বিহুৱতী বোৱাৰী 2024 লগতে তেওঁক কেঁচা সোণৰ এটা ছেট আৰু এযোৰ কাপোৰৰ উপহাৰো তেওঁলৈ আগবঢ়োৱা হ'ব আৰু মণিকুন্তলা বাইদেউ আছে মণিকুন্তলা বাইদেউ মজাইকৰ এযোৰ মেখেলা চাদৰ আগবঢ়াইছে চাৰি মোজাইকৰ ফালৰ পৰা
আৰু কেসাহুনৰ তৰফৰ পৰা সত্তাধিকাৰী শ্ৰীযুত ৰবিন কোৱৰে তেওঁলৈ কেসাহুনৰ গহনাৰ এটা ছেট আগবঢ়াব। এয়া ৰবিন কোৱৰ ডাঙৰীয়া। এতিয়া সময় হৈছে আমাৰ দ্বিতীয় শ্ৰেষ্ঠা। দ্বিতীয় শ্ৰেষ্ঠা, অলপ ভয় লাগিছে নেকি বাৰু? হয়তো লাগিবই, নহয় স্বাভাৱিক, ভয় লাগিবই। মই সীমা মৰাণক এখোজ আগুৱাই যাবলৈ কৈছোঁ, এখোজ আগুৱাই আহিবা নেকি? এতিয়া তুমি ঘোষণা কৰি দিবা নেকি? এতিয়ালৈকে ৰিজাল্ট মই নাজানো, আমি ডিপ ডাইভ ঘোষণা কৰিব লাগিব। কোন আমাৰ মাজত আছে, পাঁচগৰাকীৰ মাজত কোন শ্ৰেষ্ঠ হ'ব, কোন দ্বিতীয় হ'ব, আমি একো নাজানো। আৰু আমাৰ মাজত আৰু দুগৰাকী আছে, নহয় জানো? আছে, এই পাঁচগৰাকীৰ মাজত দুগৰাকী আছে যাব, আৰু আমি পাঁচো গৰাকীকে আগুৱাই আহিব কৈছোঁ। আনকাল আমি অলপ বেলেগ ধৰণৰ কৰোঁ, আজি পাঁচো গৰাকীকে আমি আগুৱাই আহিব কৈছোঁ। এই মুহূৰ্তত ইয়াৰ মাজৰ পৰাই দ্বিতীয় শ্ৰেষ্ঠ হ'ব প্ৰয়াত ৰামদৰস যাদৱ সোঁৱৰণী, তৃতীয় শ্ৰেষ্ঠ বিহুৱতী, বোৱাৰীৰ খিতাপত নগদ ৫১,০০০ টকা আৰু বহু আকৰ্ষণীয় উপহাৰ থাকিব। আৰু সেয়াও আমি ক'ম, আমি দীপদাক মাইক্ৰ'ফোনটো দিম যে দ্বিতীয় শ্ৰেষ্ঠ কোন হৈছে, অলপ ছাছপেঞ্চ ৰাখি যদি কথাখিনি কয়। ছাছপেঞ্চে প্ৰেছাৰ বাঢ়িব বুলিয়ে হৈছে। এতিয়া প্ৰথমতে মই গোটেইকেইগৰাকীকে আকৌ এবাৰ, অনামিকা স্বৰ্গীয়াৰীক বাদ দিয়া, তেওঁতো ইতিমধ্যে লৈয়ে ল'লে, বাকী পাঁচগৰাকীক মই আকৌ এবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভাবিছোঁ এতিয়া যিটো সিদ্ধান্ত হৈছে ৰাইজেও ভাল পাব আৰু প্ৰতিযোগীসকলেও ভালেই পাব, গতিকে দ্বিতীয় শ্ৰেষ্ঠ, তৃতীয় দিব ক'ব লাগিব ন, দ্বিতীয় শ্ৰেষ্ঠাগৰাকী, দ্বিতীয়গৰাকী ঘোষণা কৰিম। প্ৰয়াত ৰামদৰস যাদৱ সোঁৱৰণী দ্বিতীয় শ্ৰেষ্ঠ বিহুতী, এবাৰ কোন হৈছে বিহুতী বোৱাৰী, আৰু সেয়া আমি ঘোষণা কৰিবলৈ গৈ আছোঁ। নগদ ৫১,০০০ টকা আৰু আকৰ্ষণীয় উপহাৰ, তেনেহ'লে ঘোষণা কৰিয়ে দিওঁ আৰু। এনবি নিউজে আয়োজন কৰা বিহুৱতী বোৱাৰী 2024ৰ দ্বিতীয় শ্ৰেষ্ঠা বিহুৱতী বোৱাৰীগৰাকী হৈছে ডিব্ৰুগড়ৰ ময়ূৰী দেৱী। ময়ূৰী দেৱী দ্বিতীয়গৰাকী, আমি এনবি নিউজৰ মুখ্য সম্পাদক অতনু ভূঞা ডাঙৰীয়া, উপসভাপতি জিতু কুমাৰ চৌধুৰী আৰু ৰবীন্দ্ৰ গ্ৰুপৰ শশাংক সিঙক আমি এই সন্মান দিবলৈ আগবঢ়াইছোঁ। লগতে কেঁচা সোণৰ ফালৰ পৰা এটা ছেট আছে, সেয়া উপহাৰ হিচাপে আগবঢ়োৱা হ'ব তেখেতক। আৰু শাৰী মজাইকৰ ফালৰ পৰা এযোৰকৈ মেখেলা চাদৰ দিব মণিকুন্তলা বৰ্মনে। আমি অলেখ অভিনন্দন আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু এতিয়া সময় হৈছে আমি সেইটো মুহূৰ্তৰ, যিটো মুহূৰ্তৰ বাবে আমি আজি দুমাহ দিন ধৰি ৰৈ আছিলোঁ, সেই ক্ষণটো আহি পৰিছে। আমাৰ চাৰিগৰাকী বোৱাৰী, ইয়াৰে মাজৰে পৰা এগৰাকী হ'ব বিহুৱতী বোৱাৰী 2024ৰ গৰাকী। কোন হ'ব বাৰু মণিকা? শিৱসাগৰৰ মণিকা দাস আছে, দুলিয়াজনৰ কুইন কোঁৱৰ, লখিমপুৰৰ টবি খঙীয়া বৰা, তিনিচুকীয়াৰ সীমা মৰাণ শইকীয়া, এই চাৰিগৰাকীৰ মাজৰ পৰাই এনবি নিউজৰ বিহুৱতী বোৱাৰীগৰাকী আজি নিৰ্বাচিত কৰা হ'ব। মুক্তিযোদ্ধা স্বৰ্গীয় উপেন্দ্ৰ চন্দ্ৰ দাস সোঁৱৰণী শ্ৰেষ্ঠ বিহুৱতী বোৱাৰী খিতাপত আছে নগদ ১,০১,০০০ টকা, আকৰ্ষণীয় বহু উপহাৰ। আৰু এই উপহাৰ কোনে পাব আমি কিছু সময়ৰ পিছতে গম পাম। আৰু যুটীয়াভাৱে দুয়োজন বিচাৰকে যদি নামটো ঘোষণা কৰে
আমি ভাল পাম দুইজনকে খুবই ভাল পাম খুবই মাইক্রোফোন দিবলৈ চেষ্টা কৰিছো আৰু এই সন্মান কোনে দিব সেয়া আমি জনাব বিচাৰিছো আপোনালোকক এজনৰ নামটো কম এজনৰ উপাধিটো কম আমি প্ৰয়াত মুক্তিযোদ্ধা গৰাকীৰ সহধৰ্মিনী শ্ৰীজুতা দেৱজানী দাস ডাঙৰিয়ানীক আমি অকণমান আগলে আমন্ত্ৰণ জনাম তেখেতে এই সন্মান জ্ঞাপন কৰিব লগতে এন বি নিউজৰ চি এম ডি শ্ৰী নৃপেন দাস ডাঙৰীয়া তেখেতো থাকিব মান্তি দাস বাইদেউ তেখেতো থাকিব মই আদিতম মিনু বাইদেউ আৰু অসুবিধা হ'ব থিয় হ'বলৈ কিন্তু অলপ কষ্ট কৰি আগুৱাই আহিছে তেওঁ জুৰিবা আপোনাকো বিচাৰিছোঁ এইখিনি আৰু এতিয়া আমি আমাৰ বিচাৰকসকলক অনুৰোধ জনাইছোঁ তেওঁলোকে যেন নামটো ঘোষণা কৰিয়ে দিয়ে আৰু নহয় জানো আমাৰ বোৱাৰীকেইজনী বৰ ভয় খাইছে গতিকে পলম নকৰোঁ ন বাইদেউ আপুনিয়ে কৈ দিয়ক মই যি গৰাকীৰ ওচৰত মই ৰৈ দিম সেইগৰাকীয়ে উইনাৰ আজিৰ বিজয়ী আৰু তেওঁৰ নামটো যদি আপোনালোকৰ ফালৰ পৰা সকলোৱে উচ্চ স্বৰে যদি চিঞৰে তেতিয়া বেছি ভাল লাগিব নামটো ক'ব নেকি আমি কুইন কোঁৱৰ টবি খঙীয়া আৰু হিমালে বহুত বহুত মৰম জনাইছোঁ আৰু আশা কৰিছোঁ আকৌ লগ পাম এইখন মঞ্চত এয়া মুক্তিযোদ্ধা স্বৰ্গীয় উপেন্দ্ৰ দাস সোঁৱৰণী শ্ৰেষ্ঠ বিহুৱতী বোৱাৰী খিতাপ আগবঢ়োৱা হৈছে বিহুৱতী বোৱাৰী শিৱসাগৰৰ মণিকালৈ নগদ 101,000 টকা লগতে বহু আকৰ্ষণীয় উপহাৰ অনুৰোধ জনাইছো চাৰ্টিফিকেটখনৰ বাবে আৰু মিনুবা এতিয়া মই চাৰি মোজাইক বাই মণিকুন্তলা বৰ্মন তেওঁলোকৰ তৰফৰ পৰা এযোৰ খুব সুন্দৰ মেখেলা চাদৰ আগবঢ়াইছে আৰু কেঁচা সোণৰ তৰফৰ পৰা এটা অসমীয়া গহনা আগবঢ়োৱা হৈছে আৰু এই চেগতে আমি কুইন কোঁৱৰ হিদুলীয়া জান টবি খঙীয়া বৰা লখিমপুৰ আৰু হিমামৰণ শইকীয়া তিনিচুকীয়া তেওঁলোককো এটি ট্ৰফি আৰু একোটিকৈ আমি মান পত্ৰ দিয়াৰ প্ৰয়াস কৰিছোঁ আৰু লগতে তিনিওগৰাকীক আমি নগদ 10,000 টকাৰ এটা বিশেষ উপহাৰৰ ব্যৱস্থা কৰিছোঁ
সভাপ্রবন্ধক দাদুমণি ডাঙরিয়াক আমি সম্মুখলে মাতিছো। মই মলয় বাইদেউক অনুরোধ জানাইছো, আমার দীপজ্যোতি দা আর পূরবী বাইদেউ আছে, তেওঁলোককো আমি সহযোগ করবলে আহ্বান জানাইছো, আমি অনুরোধ করাইছো তেওঁলোকক সহযোগ করব। আদিত্যম আছে, আমার মাজত হিমা আছে, হিমা খুব আশা করো তুমি হাঁহি থাকা, হহুয়াই থাকা, আখরা চলাই যা। মই আদিত্যম শইকীয়াক ইয়ালে মাতিছো, কুইন কোঁৱৰ, কুইনলৈ মই বহুত বহুত শুভেচ্ছা জনাইছো, হাঁহি থাকিব লাগিব, হয়নে? ধুনীয়া হাঁহিটোৰ সৈতে আৰু আমাৰ চি এম ডি নিপেন দাস ডাঙৰীয়াই এই সম্পৰ্কে কিছু মন্তব্য আগবঢ়াব।